আৰু ইতিমধ্যে আমি কৈ গৈছো যে প্ৰধানমন্ত্রী গৰাকী আহি উপস্থিত হ'ব আৰু কিছু সময় পিছতে গতিকে এই মুহূৰ্তত আমি আকৌ এবাৰ জনাব বিচাৰিছো যে প্ৰধানমন্ত্রী গৰাকী গাদৰিবৰ বাবে হাজু হৈছে ৰাজ্যিক বিজেপি এটা বাইক ৰেলী উলিওৱা হৈছে যুৱ মৰ্চাৰ ৰাজ্যিক নেতৃত্ব নগাঁৱৰ দুই সহস্ৰাধিক বিজেপি যুৱ মৰ্চাৰ সদস্যসকল তেওঁলোকে ৰাওনা হৈছে এনেধৰণে প্ৰধানমন্ত্রী গৰাকী গাদৰিবৰ বাবে গুৱাহাটীলৈ ৰাওনা হৈছে যুৱ মৰ্চাৰ দলটো নগাঁও জিলা সভাপতি সুন্দৰ শর্মাৰ নেতৃত্বত উলিওৱা হৈছে বাইক ৰেলী অধিক জনাব আমাৰ সাংবাদিক নিলোৎপলে বিশাল বাইক ৰেলীৰে গুৱাহাটীত নৰেন্দ্ৰ মোদীৰ অনুষ্ঠানলৈ যাব বিজেপিৰ যুৱ মৰ্চাৰ এইসকল সদস্য মই দেখুৱাইছো এক বিশাল বাইক ৰেলী লৈ পেলাই ইয়াৰ পৰা আগুৱাই যাব মই যি বিজেপিৰ নেতৃবৰ্গ আছে নিহাল আছে প্ৰথম নিহালৰ পৰা জনাইছে নিহাল বিশাল বাইক ৰেলী ক'ৰ ক'ৰ পৰা আহিছে সমগ্ৰ অসমৰ পৰা আহিছে বিশেষকৈ এইটো যুৱ মৰ্চাৰ তৰফৰ পৰা ৰেলীটো আয়োজন কৰা হৈছে আৰু সকলো বাইকবিলাক খানাপাৰা খেলপথাৰত গৈ একেলগ গোট হৈ নৰেন্দ্ৰ মোদীক সম্বোধন জনাব সুন্দৰ আছে মই দেখুৱাইছো সুন্দৰ শৰ্মা আছে নগাঁও যুৱ মৰ্চাৰ সভাপতি সুন্দৰ বিশাল বাইক ৰেলী আৰু প্ৰধানমন্ত্ৰী আহি আছে আনন্দৰ মুহূৰ্ত কিমান বাইক যাব ইয়াৰ পৰা নগাঁৱৰ পৰা দাদা ইতিমধ্যে আপোনালোকে দেখিছে 1500 বাইক ইয়াত আমি একেলগে সমাবেত হ'লোঁ একেলগে ভোজন গ্ৰহণ আমাৰ হৈ গ'ল আৰু যোৰহাট শিৱসাগৰ বোকাঘাট কলিয়াবৰ আৰু বাইক আহিবলৈ বাকী আছে গতিকে অসম আজি উখল মখল এটা পৰিৱেশ আৰু এই পৰিৱেশত অসমৰ যুৱকসকল খুব উৎফুল্লিত তেওঁলোকে একেলগে বাইকেৰে আমি আশা যিমান কৰিছিলোঁ তাতকৈ প্ৰায় দুগুণ আমি যুৱক যুৱতীক সঁহাৰি পাইছোঁ গতিকে আমি খুব সুখী আমি নৰেন্দ্ৰ মোদী ডাঙৰীয়াক আদৰিবলৈ গৈ আছোঁ সন্মানীয় আমাৰ ৰাজ্যিক সভাপতি চিৰাংগ অংকুৰ বৰুৱা ডাঙৰীয়া যি এই পদক্ষেপটি আমাৰ অসমৰ যুৱকসকলে খুব সাদৰেৰে গ্ৰহণ কৰিছে হয় হয় আমি ইয়াত অভ্যৰ্থনা ব্যৱস্থা কৰিছোঁ ইয়াত ইতিমধ্যে 2000 অধিক যুৱ যুৱতী আৰু 1000খন বাইক আমাৰ ইয়াত হৈ গ'ল কলিয়াবৰ জিলা হোজাই জিলাৰ শোণিতপুৰ জিলা সকলো আমি ইয়াত একেলগে সমবেত হৈছোঁ আৰু 500 বাইক আৰু আহিবলৈ বাকী আছে ৰাস্তাত আহি আছে যিহেতু কালি বতৰ কেনেকুৱা আপোনালোকে নিজে দেখিছে এই বতৰ মানে অতিক্ৰম কৰি আমাৰ যুৱ মৰ্চাৰ যিসকল আমাৰ যুৱক যুৱতী আছে তেওঁলোকে নৰেন্দ্ৰ মোদী ডাঙৰীয়াক সঁহাৰি জনাবৰ কাৰণে ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া যি বলিষ্ঠ পদক্ষেপেৰে আমাৰ অসমখন আগুৱাই নি আছে এই আগুৱাই নিয়াৰ যি আমাৰ যাত্ৰা এই যাত্ৰাত আমাৰ অসমৰ যুৱকসকল পিছুৱাই থকা নাই আমি ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমখনে অসমৰ ভাৰতৰ যি 5খন ৰাজ্যৰ ভিতৰত আনিম বুলি কৈছে তাত আমি সমানে তেওঁ সেই যাত্ৰাত আমি অংশগ্ৰহণ আমি কৰিম নিশ্চয় নিশ্চয় মই দেখুৱাইছো লক্ষী আছে যুৱ মৰ্চাৰ লক্ষী বিশাল বাইক ৰেলী আপোনালোকে ইতিমধ্যে গম পাইছে অহা কাইলৈ মাননীয় প্ৰধানমন্ত্ৰী ডাঙৰীয়া আমাৰ খানাপাৰা ফিল্ডলৈ আহিছে আমি অসমৰ কাৰণে গৌৰৱ আৰু যুৱ মৰ্চাই আমি সকলো জিলাৰ পৰা আমি প্ৰত্যেকখন অসমৰ চুকৰ কাণৰ পৰা আমি তেখেতক আদৰিবৰ বাবে যুৱকসকল ওলাই আহিছে ৰাজপথত ওলাই আহিছে আমি বাইক ৰেলীৰে তেখেতসকলক আদৰিবলৈ আমি গৈ আছোঁ আমি ঠিক একেদৰে কলিয়াবৰ চামগুৰি সকলো জেগাৰ পৰা আমি আহিছোঁ ঘূৰিছোঁ আৰু আমাৰ আপাৰ আছামৰ বহু হাজাৰ হাজাৰ বাইক এতিয়া আহি আছে আপোনালোকে কণ্টেক্ট পিছতে আহি ইয়াৰ পৰা আকৌ ওলাব আমি এতিয়া মধ্য অসমৰ পৰা আমি প্ৰায় 2000মান বাইক এতিয়া কিমান যাব মধ্য অসমৰ প্ৰায় 2000মান বাইক আমি এতিয়া ওলাই যাবলৈ ওলাইছোঁ মধ্য অসমৰ পৰা 2 সহস্ৰাধিক বাইক যাব এক বিশাল বাইক ৰেলী আৰু আমি দেখুৱাইছোঁ বিজেপি যুৱ মৰ্চাই শক্তি প্ৰদৰ্শন কৰিছে নগাঁৱত উজনিৰ পৰা আহিছে উত্তৰ অসমৰ পৰা আহিছে সকলোকে নগাঁৱত অভ্যৰ্থনা কৰা হৈছে বিজেপিৰ যুৱ মৰ্চাৰ ৰাজ্যিক সমিতিৰ নেতৃবৰ্গ আছে নিহালক পালোঁ আমি সুন্দৰ আছে নগাঁও জিলাৰ সভাপতি লক্ষী আছে তেওঁলোকৰ নেতৃত্বত বৰ্তমান 2000 যি বিজেপিৰ যুৱ মৰ্চাৰ সদস্যই বাইক ৰেলীৰে বৰ্তমান গুৱাহাটীলৈ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ ৰাওনা হ'ব আৰু এয়াই এক শক্তি প্ৰদৰ্শনো যেন কৰিছে নগাঁও লোকসভাত বিজেপিৰ যি স্থিতি নগাঁৱৰ কাজিৰঙাত বিজেপিৰ যি শক্তি প্ৰদৰ্শনো আজি যুৱ মৰ্চাই কৰিছে আৰু এইদৰে তেওঁলোকে আগুৱাই গৈছে গুৱাহাটীলৈ প্ৰধানমন্ত্ৰীগৰাকীক আদৰিবলৈ প্ৰধানমন্ত্ৰী হ'ব নৰেন্দ্ৰ মোদীয়ে দাবী কৰিছে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে মোদীৰ নেতৃত্বত উত্তৰ পূবলৈ আহিছে শান্তি উত্তৰ পূবলৈ আগবঢ়াইছে 5,00,000 কোটি টকা 60 বাৰৰো অধিক সময় উত্তৰ পূব ভ্ৰমণ কৰিছে মোদীয়ে মোদীৰ নেতৃত্বত উত্তৰ পূবে লাভ কৰিছে শক্তি প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত এই মন্তব্য কৰিছে সৰ্বানন্দ সোণোৱালে আদৰ্শবাদী নেতা ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আজি আবেলি গুৱাহাটী আহি পাবহি তেখেতে যোৱা 10 বছৰে অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ বাবে যি আন্তৰিকতাৰে কাম কৰিলে তাৰ ফলত প্ৰত্যেকখন ৰাজ্য আজি শক্তিশালী হৈছে শান্তি ঘূৰাই আনিছে আৰু শান্তি ঘূৰাই আনি আন্তঃগাঁথনি অৱস্থা ইয়াত টনকিয়াল কৰিছে যাতায়াত যোগাযোগ শক্তিশালী কৰি তুলিছে আৰু বিভিন্ন অনুষ্ঠান প্ৰতিষ্ঠান গঢ় দি পেলাই
আজি অসম তথা উত্তৰ পূৰ্বাঞ্চলৰ প্ৰায় 5 কোটি জনগণক যেনেধৰণে সেৱা কৰিছে নিষ্ঠাৰে নিৰন্তৰভাৱে সেইবাবে আজি উত্তৰ পূৰ্বাঞ্চলৰ প্ৰত্যেকগৰাকী ব্যক্তিয়ে আটোখন ৰাজ্যৰ ব্যক্তিয়ে তেখেতক অত্যন্ত আস্থাৰ বিশ্বাসত লয় আৰু তেখেতৰ প্ৰতি অত্যন্ত মানুহৰ হৃদয়ত শ্ৰদ্ধা আছে গতিকে সেইকাৰণে আজি ভাৰতবৰ্ষক তেখেতে এনেধৰণে সমমৰ্যাদা প্ৰদান কৰি যেনেধৰণে প্ৰত্যেকগৰাকী ব্যক্তিৰ উন্নয়নৰ বাবে বিশেষকৈ যুৱক যুৱতীসকলৰ বাবে মহিলাসকলৰ বাবে আমাৰ খেতিয়কসকলৰ বাবে দৰিদ্ৰ জনগণৰ বাবে যিখিনি কাম কৰিলে তাৰ ফলশ্ৰুতিত আজি ভাৰতবৰ্ষই দুপদ দুপে উন্নতিৰ জখলাত বগাবলৈ সক্ষম হৈছে আৰু প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক্ষণত মহানগৰী 27 নং ৰাষ্ট্ৰ ঘাইপথত তীব্ৰ যানজট খানাপাৰাৰ পৰা জালুকবাৰী অভিমুখী ঘাইপথত ঘণ্টাৰ পিছত ঘণ্টা ধৰি যানজট ঘাইপথৰ মাজতে আবদ্ধ হৈ পৰিছে এম্বুলেন্সকে ধৰি শ শ যান বাহন লখৰাৰ পৰা লালমাটিলৈ সৃষ্টি হৈছে তীব্ৰ যানজটৰ দেখুৱাইছো আমি লখৰাৰ পৰা লালমাটিলৈ এই অৱস্থা হৈছে তীব্ৰ যানজটৰ সৃষ্টি হৈছে শ শ বাহন তাতে এনেধৰণে আছে আবদ্ধ হৈ আছে আৰু বিশেষকৈ ডাঙৰ ডাঙৰ বাহনসমূহ আছে যাৰ তাত চচকীয়া বিশেষকৈ এয়া দেখুৱাইছোঁ আমি টেংকাৰসমূহ আছে যাৰ ফলত যথেষ্ট অসুবিধাৰ সৃষ্টি হৈছে এবাৰ আমি যাম পুনৰবাৰ বলেন ভট্টাচাৰ্যৰ ওচৰলৈ তেওঁ যিহেতু বৰঝাপ বিমানবন্দৰত আছে আৰু কিছু সময় পিছতে প্ৰধানমন্ত্ৰীগৰাকী আহি উপস্থিত হ'ব গতিকে তাত আমি কৈছোঁ এবাৰ যে বাৰেৰহণীয়া কৃষ্টি সংস্কৃতি সমাহাৰ ঘটিছে তাত নৃত্য গীতৰ পৰিভৰ ঘটিছে আটাইখিনি এটা সুন্দৰ পৰিৱেশ যিহেতু তাত গঢ় লৈ উঠিছে আমাক বলেনে দেখুৱাব আৰু জনাব বলেন সঁচাকৈ বাপৰি এক সুন্দৰ পৰিৱেশে এই মুহূৰ্তত বিৰাজমান হৈছে কাৰণ দেশৰ প্ৰধানমন্ত্ৰীৰ সন্মুখত উন্মোচিত কৰাব বা দেশৰ প্ৰধানমন্ত্ৰীৰ সন্মুখত এইধৰণে আচলতে অসমীয়া কলা সংস্কৃতি কৃষ্টিসমূহ ইয়াত প্ৰদৰ্শন কৰা হ'ব আৰু প্ৰধানমন্ত্ৰীগৰাকীয়েও ইয়াক উপভোগ কৰিব কাৰণ যদিও বা কম সময়ৰ কাৰণে প্ৰধানমন্ত্ৰী এই পথেৰে আগবাঢ়িব তথাপি কিন্তু সেই দৃশ্যাংশ পৰিলক্ষিত হ'ব এয়া আমি আইতাসকলৰ যি থিয়নাম সেই থিয়নাম এই মুহূৰ্তত দেখুৱাবলৈ লৈছোঁ আৰু তেখেতসকলে এই মুহূৰ্তত প্ৰধানমন্ত্ৰীৰ আগমনৰ প্ৰাক মুহূৰ্তত তেখেতে সকলে এয়া আখৰা কৰি আছে এই ধৰণে মই প্ৰথমে শুনাই ল'ব বিচাৰিছোঁ ধৰণে দেখিবলৈ পোৱা গৈছে বিভিন্ন জাতি জনগোষ্ঠীৰ কলা সংস্কৃতিৰ যি প্ৰয়োগৰ ঘটিছে আৰু সেই কাৰণেই আচলতে এক প্ৰধানমন্ত্ৰীগৰাকীক আদৰণি জনোৱাৰ এক প্ৰচেষ্টা আৰু এটাৰ পিছত আনটোকৈ জাতি জনগোষ্ঠীৰ কৃষ্টিসমূহ প্ৰদৰ্শন হ'ব আৰু এয়া আমি দেখিব লৈছোঁ মিচিংসকলৰ নৃত্য এই মুহূৰ্তত পৰিৱেশন হৈ আহিছে সকলৰ সমান্তৰালভাৱে এইদৰে মিচিংসকলে তেখেতসকলে নৃত্য পৰিৱেশন কৰিছে নাগৰ নামৰ পৰিৱেশন হৈছে দেখিবলৈ পোৱা হয় অসমৰ এইসমূহ জাতি জনগোষ্ঠীক আগবঢ়াই লৈ যোৱাৰ কথা উল্লেখ কৰা হয় ঠিক একেধৰণে দেখিব পোৱা গৈছে যে তেখেতৰ সেই আগমনৰ এই মুহূৰ্তত বিশেষভাৱে এয়া হাজংসকলৰ নৃত্য হাজংসকলে পৰিৱেশন কৰিছে তেখেতসকলৰ এয়া নৃত্য এই মুহূৰ্তত পৰিৱেশন কৰিছে প্ৰধানমন্ত্ৰীগৰাকীৰ আদৰণিৰ জনাব তেখেতসকলে এই ধৰণে আৰু এয়া তাৰ প্ৰাক মুহূৰ্তৰ এক সুন্দৰ পৰিৱেশে এই মুহূৰ্তত বিৰাজমান হৈছে বৰঝাৰ বিমানবন্দৰত আৰু বিমানবন্দৰৰ পৰা প্ৰায় 1.5 কিলোমিটাৰ পথত মাথোন এতিয়া দেখিব পোৱা গৈছে প্ৰতিটো জাতি জনগোষ্ঠীৰ এইসমূহ নৃত্য পৰিৱেশন স্বাভাৱিকতে এটা ভাল লগা পৰিৱেশ আমি কিছু আগুৱাই যাম আৰু তাতো আমি দেখিবলৈ চেষ্টা কৰিছোঁ
সমগ্র পথছোৱা সেই একেই পরিবেশ, এয়া নেপালী সকলের নৃত্য পরিবেশন, শিরোনাম হরতালকে আরম্ভ করে সকলে সমাহার করেছে আজি বর্তার বিমানবন্দরত। বাদ পড়ে না যায় তার ব্যবস্থা করেছে রাজ্যিক বিজেপির তরফের, রাজ্য সরকারের তরফের, আর সেই ধরনেই এটা আজি বিশেষ দিনের বিশেষ মুহূর্তের এই সময়খিন সকলে একগোট হয়ে প্রধানমন্ত্রীক আদরার কারণে এই মুহূর্ত দেখব পাওয়া গেছে। জানিব পৰা মতে জালুকবাৰীৰ পৰাও সেই মূল পথটো দেখিবলৈ পোৱা হয় যে কোৱা গৈছে যে তাত যথেষ্ট সংখ্যক লোকৰ সমাগম ঘটিছে। তেখেতসকলে ইতিমধ্যেই গুৱাহাটী মহানগৰীৰ সেই পথসমূহলৈ আগবাঢ়ি আহিছে আৰু সেই পথসমূহত তেখেতসকলে বৰ্ধৰ বিমানবন্দৰৰ পৰা আপুনি আমাক পোনপটীয়া সম্প্ৰচাৰ অব্যাহত ৰাখিলে। আৰু ইয়াৰে সৈতে বিয়লি খবৰৰ পৰা বিদায় লৈছো, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল। আৰু সেই বিধিসমূহ